everyone and welcome to Sam's World. Last time মোৰ budgies আৰু guinea pigs ওপৰত ভিডিও বনোৱা পিছত বহুত মানুহে মোক এনকাৰেজ কৰিছে যে পেটছৰ ওপৰত আৰু ভিডিও বনাব লাগে। তেওঁলোকক মোৰ ফালৰ পৰা বহুত ধন্যবাদ। In fact বহুত সোনকালে আমাৰ ঘৰত মই এটা পেট হাউসৰ ওপেনিং কৰি আছো যত এটা সাইড হ'ব এভিয়াৰী আৰু এটা সাইড হ'ব guinea pigsৰ হাউস আৰু মই মোৰ পেটছ খিনিক বহুত সোনকালে তাত শিফট কৰিম and I am really excited for that. কিন্তু আজিৰ ভিডিওত মই আপোনালোকৰ লগত শেয়াৰ কৰিম যে এতিয়ালৈ মই কেনেকৈ আৰু কোট আমাৰ ঘৰত guinea pigs খিনিক ৰাখি আছিলো। এইটো হল মোৰ guinea pigsৰ ঘৰ আৰু এই ৰুমটো মোৰ বেডৰুমৰ একেবাৰে ওচৰত আছে। ৰুমটোৰ এটা পাৰ্টত guinea pigsৰ কাৰণে এটা ঘৰ বনাই দিয়া হৈছিল যাৰ লেন্থটো 2.5 মিটাৰ আৰু ব্ৰেডটো 1.5 মিটাৰ হয়। ঘৰৰ ভিতৰতে 5টা ৰুম বনাই দিয়া হৈছে যাতে মেল guinea pigs খিনি ডমিনেন্ট guinea pig কেটাৰ পৰা আতৰি থাকিব পাৰে আৰু যাতে ব্ৰিডিংৰ টাইমত ফিমেল guinea pig বুৰে নিজৰ এটা চেম্বাৰ বাছি ল'ব পাৰে। দুইটা সাইডে ওপৰলৈ উঠিব পৰা সাৰফেস দি থোৱা আছে যাতে guinea pig বুৰে খুচি মতে কেতিয়াবা ফাৰ্স্ট ফ্লোৰ কেতিয়াবা গ্ৰাউণ্ড ফ্লোৰ কৰি থাকিব পাৰে। প্ৰথমতে মই ফ্লোৰত নিউজ পেপাৰ পাৰি লওঁ যাতে ইয়াৰ ওপৰৰ সাৰফেসটো লেতেৰা হলে নিউজ পেপাৰখিনি দাঙি নি পেলাই দিব পাৰি। মই প্ৰতি সপ্তাহে বেডিংখিনি সাফা কৰোঁ আৰু এমাহৰ মূৰত নিউজ পেপাৰখিনি চেঞ্জ কৰোঁ। ইয়াৰ পিছত আহে খেৰৰ বেডিং। মই ৰুম কেটাৰ ভিতৰত অলপ বেছিকে খেৰ থৈ দিওঁ কাৰণ guinea pig লাজুকী স্বভাৱৰ হোৱাৰ বাবে বেছিভাগ সময় ইয়াৰ ভিতৰতে থাকি ভাল পায়। কিচেনৰ ৰেনোভেশনৰ সময়ত বদলি কৰা কাবাৰ্ডৰ দৰজাখিনি ফাইনেলি কিবা কামত আহিল। যিহেতু guinea pigsৰ মেটিং আৰু ব্ৰিডিং হৈ থাকে তাৰ কাৰণে ঘৰত যতে যি থাকি যোৱা বস্তু পাওঁ সব আনি হাইড আউটছৰ হিচাপত ব্যৱহাৰ কৰি পেলাওঁ কাৰণ guinea pigsে বেলেগ জেগা এক্সপ্লোৰ কৰি ভাল পায়। থাৰ্ড বেডিঙত মই ইউজ কৰিছো ফ্ৰেছ ঘাঁহ। guinea pigsৰ প্ৰাইমেৰী ফুড সোৰ্স হয় ঘাঁহ আৰু সেইকাৰণে মই খেৰ আৰু ঘাঁহ মিক্স কৰি বেডিং এটা বনাই দিওঁ কাৰণ guinea pigs বুৰে খেৰৰ ভিতৰত সোমাই লুকাই ঘাঁহ খাই ভাল পায়। ফাইনেলি অলপমান পাচলি তাহাঁতৰ ডায়েটটো কমপ্লিট কৰিবৰ কাৰণে। চাওকচোন বেচেৰা কেইটা দিনটো ধৈৰ্য ধৰি ৰৈ আছিল যে কেতিয়া নিজৰ ঘৰত আকৌ সোমাব পাৰো। বহুত মানুহে অকল মৰম লগাৰ বাবে বা নিজৰ ল'ৰা ছোৱালীয়ে তাহাঁতৰ লগত খেলি ভাল পাব বুলি ঘৰত guinea pig পোহা আৰম্ভ কৰে কিন্তু আপোনালোকে এইটো কাম নকৰিব কাৰণ আমাৰ দৰে guinea pigও এটা জীৱ হয় আৰু তাহাঁতৰো কিছুমান দৰকাৰ আৰু ঘৰত ৰখা নিয়ম থাকে আৰু সেইখিনি তেওঁলোকক প্ৰভাইড কৰিব পাৰিলেহে ঘৰত guinea pig ৰখাটো মই এটা স্মাৰ্ট ডিসিজন বুলি ভাবো। ভিডিওটো চোৱাৰ বাবে ধন্যবাদ। আকৌ লগ পাম আপোনালোকক বহুত সোনকালে বেলেগ এটা ভিডিঅ' সৈতে। নমস্কাৰ।